হয় পৰম্পৰাগতভাৱে বুধবাৰৰ পৰা আৰম্ভ হ'ব দেউৰীসকলৰ মাঘী বিচু বা মাঘ বিহু বুধবাৰৰ পৰা পৰম্পৰা নিয়ম আছে তেখেতলোকৰ আৰম্ভ কৰা দুমাহীৰ পৰিৱৰ্তে মাঘ মাহ বা বহাগ মাহ বহাগত বহাগ বিহু বা মাঘত মাঘ মাহ সোমোৱাৰ পাছতে আৰম্ভ হয় বিহু আৰু সেই উপলক্ষে দেখা গৈছে দেউৰী বোৱাৰী জীয়ৰীসকলৰ এক উখল মাখল পৰিৱেশ বুধবাৰৰ পৰা আৰম্ভ হ'ব বিহু তেখেতলোকে এতিয়া পিঠা পনা বিৰত ব্যস্ত আখলত ব্যস্ত মই বতৰ উপস্থিত হৈছে গোগামুখৰ নগ একাংশ বোৱাৰীয়ে চুবুৰীত মিলি তেখেতলোকে ব্যস্ত হৈ পৰিছে আখলত বিহুৰ বাবে প্ৰস্তুতি মোৰ বিহুটো জানো শিৰ মতে দেখুৱাব এইয়া আখলত ব্যস্ত হৈ পৰিছে গোগামুখ নগৰৰ একাংশ বোৱাৰী প্ৰথমে এগৰাকী মহিলাৰ ওচৰত যাব আহিম হয় আপুনি কিহক লৈ ব্যস্ত হৈ পৰিছে এতিয়া কি কি আপোনালোকৰ কি বনাইছে আমি এতিয়া মাঘৰ বিহুৰ কাৰণে ঘিলাপিঠা বনাইছোঁ তিলপিঠা বনাইছোঁ আৰু নাৰিকলৰ লাডু তিলৰ লাডু সেইবিলাক বনোৱাতে ব্যস্ত হৈ আছোঁ আৰু আমাৰ মহিলাসকলে গোগামুক আমাৰ দেউৰী মহিলাসকলে এইবিলাক বনোৱাতে আমি ব্যস্ত হৈ আছোঁ আৰু আপোনালোকৰ এতিয়া বিহু অন্য বিহুটো গ'ল আপোনালোকৰ বিহু বুধবাৰৰ পৰাই আৰম্ভ আমাৰ প্ৰতিটো মাঘৰ বিহু হওক বা বহাগৰ বিহু হওক আমাৰ বুধবাৰ দিনাই উৰুকা হয় হ'লেও আমি দুদিনৰ আগৰ পৰাই আমাৰ হেৰি কামবোৰ বস্তু বাহানি এইবিলাক খোৱা বোৱা পিঠা তিল পিঠা লাড়ু আকৌ তিলৰ লাড়ু সেইবিলাক বনোৱাইছোঁ আৰু নিশ্চয় যিহেতু আমি সামগ্ৰিক দৃশ্য দেখুৱাই আছোঁ ইয়াতে সকলোৱে ব্যস্ত হৈ পৰিছে এই চুবুৰীটোত আমি এগৰাকী ইয়াতে সচেতন লোক লগ পাইছোঁ হয় আপোনালোকৰ এই বিহু যিটো বুধবাৰ পৰা কিহৰ কাৰণে আৰম্ভ হয় অন্য বিহুতকৈ আপোনালোকৰ দেউৰী বিহুবিলাক হয় হয় মই পোনপ্ৰথমে পৰাগ নিউজৰ সমূহ দৰ্শক বিন্দু বিহুৰ ওলগ যাচিছোঁ আমাৰ আমি হ'ল আমি দুমহীয়া বিহু নকৰোঁ যিহেতুকে আমি আমাৰ মাঘ বিহুৰ প্ৰথম বুধবাৰেহে আমাৰ গোসানী শালত আমি সোমাওঁ সেইকাৰণেই আমাৰ বেলেগ বিহুতকৈ সেইটোৱে আমাৰ পাৰ্থক্যটো যে আমাৰ নামঘৰত নোসোমালৈকে আমি বিহু পাতিব নোৱাৰোঁ যিহেতু পুহ পুহ মাহত আমাৰ দেউৰী জাতিৰ হিচাপে আমি বলি বিধানো কৰিব নোৱাৰোঁ আমাৰ বলি বিধানখিনি কৰাৰ পাছতহে আমাৰ বিহুটো আৰম্ভ হয় সেই হেতুকেই আমাৰ বিহুটো আমি বহাগ হ'লেও প্ৰথম বুধবাৰত হয় মাঘ হ'লেও আমি প্ৰথম বুধবাৰতে হয় পাৰিশ্চয় দেউৰীসকলৰ এটা কিন্তু ক'ব লাগিব তেখেতলোকৰ সেই মাটোৰ মাঘ বিহুত মাঘৰ প্ৰথম বুধবাৰ যিহেতু গোসাঁনীশাল বা দেওগড় বা দেওঘৰত দেউৰীসকল দেওগড় বুলি কোৱা হয় সেই দেওঘৰত চাৰি দেউৰী পূজাৰীয়ে যেতিয়া পূজা পালনৰ বাবে সোমায় বা পূজা পালন কৰে তেতিয়াহে বিহু পূৰ্ণতা নামে আৰু যিহেতু মাঘৰ বিহু হৈ পৰিছে বিহু আৰু বিহু বুলি কওঁতে তেখেতলোকৰ উখল উখলে পৰিৱেশ আমি ইয়াত যিহেতু সকলো মহিলা বা একাংশ লোক লগ পাইছোঁ তেখেতলোকৰ ফূৰ্তি আনন্দ গোৱাটো যিহেতু ভোগৰ বিহু ভোগালী হয় এ এটা ফূৰ্তি বিচাৰিম আমি সকলোৱে আনন্দ এই মুহূৰ্তত যিহেতু আপোনালোকৰ ইমান ধুনীয়া সাজ পৰিধান কৰি আছে এই সাজবিলাক কি বুলি কোৱা হয় আমাৰ দেউৰী ভাষাত দেউৰী ইগো মেখেলাখন ইগু বুলি কয় জকাচিবা যিহেতু আমাৰ যিটো টং টঙালী বুলি কয় অসমীয়াত মেথনী সেয়া জকাচিবা বুলি কয় আৰু ওপৰত যিটো আমি গামোচা লৈছোঁ এয়া আমি গাতিকী বুলি কওঁ এয়া সেই সেয়াই আমি আমাৰ নিজৰ দেউৰী সাজ পৰিধান কৰিছোঁ আৰু লগতে আমি বিহুৰ কাৰণে প্ৰস্তুতি চলাইছোঁ পিঠা বনাইছোঁ তিলপিঠা ঘিলাপিঠা নাৰিকল লাড়ু তিলৰ লাড়ু এনেকৈ আমি সকলোৱে মিলি জুলি পিঠা বনোৱাত ব্যস্ত হৈছোঁ এটা ফূৰ্তি যদি বিচাৰোঁ আপোনালোকৰ মাজত যিহেতু ভোগৰ বিহু ভোগালী এই মুহূৰ্তত যিকোনো ফূৰ্তি আহিব পাৰে আপোনালোকৰ মাজত আনন্দ উল্লাস হয় হয় কুন্দি গীৰা বালি মিহ আগুন মামা বালি মিহ আগুজ গীৰাচি গিৰা সৰ্বদীনা লাছা ই গাবা ছা লাছা গাবা মিডি নাই সেনাইবা কো মিডি মিডিসর জিবেননা বানু পাই মিদিনী মামানি মালা সঙ্গ নালা বেন্দে ননা সেনবা কো রইলা হালা বেন্দে না হিয়া কুন্দি গ কায় মেচাই চিটংনা এদিনই নেমনে ই গাবা হাতি গাবা মিঠি গাই থা দৈ নে মাই গাবা চালা দাবা ছা চা নিদিনা নাইবা খাইছা মিদি চৰ্জিবেনা বানো পাই মিডি নানী মামানী মালা চংদালা বেন্দে নাচে নাইবা খ ৰা চংদাহালা বেন্দে না দুবু চকেৰে ঐ চনা ইবা ইমেচা ভালুক হাকেৰে হা জি বা কাৰী গাব চচাৰে ননানি মানন দয়ি দিয়ৈ জিৱা মক হাকেৰে হা